তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ আসামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ফাইনেলি অসম পুলিচৰ এ বি ইউ বিৰ ইণ্টাৰভিউৰ পি এ টি পি এচ টি এডমিট কাৰ্ডসমূহ মুকলি কৰি দিছে। তো চাওক, আপোনালোকে আসাম পুলিচৰ যিটো অফিচিয়েল ৱেবছাইট হয়, সেই ৱেবছাইটটোত অহাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এখন দেখা পাব, ডাউনলোড এডমিট কাৰ্ড ফৰ পি এইচ টি পি এ টি। তো ইয়াতে আপোনালোকে চিম্পল ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাতে এখন নতুন পেজ খোল খাব আৰু অকণমান সময় আপোনালোকে ৱেইট কৰিব। আৰু ইয়াতে আপোনালোকৰ ফোন নম্বৰ, নহ'লে আপোনালোকৰ ইমেইল আইডি, নহ'লে আপোনালোকৰ এপ্লিকেশ্যন যিটো আইডি অনলাইন কৰোঁতে পাইছে, তো যিকোনো আপোনালোকে এটা বহুৱাই ইয়াতে লগইন অপশ্যনটোত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডেট অফ বাৰ্থটো খুজিব। আপোনালোকৰ ডেট অফ বাৰ্থটো লিখি ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। আৰু যদি কিবা অসুবিধা হয় আপোনালোকে ইয়াতে কল কৰি সুধিব পাৰে, ইমেইল আইডিও দি দিছে। আৰু ইয়াতে কিছুমান ক'ভিড গাইডলাইনো ধৰি দিছে, তো আপোনালোকে ইয়াতে চাওক, ফেচ মাস্ক নিব লাগিব আপোনালোকে, ছ'চিয়েল ডিষ্টেন্সিং এইটো হেৰি কৰিব লাগিব আপোনালোকে, আৰু এনেকুৱা ধৰণৰ আপোনাৰ ক'ভিড যিটো 19ৰ যিটো মানে গাইডলাইন সেইটো আপোনালোকে মানিব লাগিব। আৰু ইয়াতে আপোনালোকৰ ট'টেল 15খন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ডসমূহ আজি মুকলি কৰি দিছে। চাওক, ট'টেল 15খন ডিষ্ট্ৰিক্ট হয়। আৰু ইয়াতে আপোনালোকৰ 1 ছেপ্টেম্বৰৰ পৰাই এই ইণ্টাৰভিউসমূহ অনুষ্ঠিত হ'ব। তো ইয়াতে চাওক, আপোনালোকে ষ্টাৰ্ট ডেটটো ইয়াতে ধৰি দিছে আৰু কোন তাৰিখে শেষ হ'ব ইয়াতে সেইটোও ধৰি দিছে। চাওক, আৰু ইয়াতে যিকেইখন ডিষ্ট্ৰিক্ট উল্লেখ নাই, সেই ডিষ্ট্ৰিক্টকেইখনৰ হয়তো অতি কম দিনৰ ভিতৰতে আপোনালোকৰ এডমিট কাৰ্ডসমূহ মুকলি কৰি দিব। তো এইখিনি এটা আপডেট আছিল আপোনালোকক দিবৰ বাবে। যদি সেই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰেই নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।